মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আহাচোন আমি আজি তৃতীয় শ্ৰেণীৰ ইংৰাজীৰ লেচন নাম্বাৰ 3 এ ব্ৰেভ জেনেৰেল নামৰ যিটো পাঠ আছে এই পাঠটো আমি পঢ়োঁ। প্ৰথমতে মই তোমালোকক ইংলিছত এবাৰ পঢ়াই দিম, তোমালোকে পঢ়িবা। তাৰপিছত তোমালোকক মই অসমীয়ালৈ অনুবাদ কৰি বুজাই দিম। তোমালোকে এই ছবিখন দেখিছানে বাৰু? এই ছবিখন দেখিছা? ইয়াত কি দিয়া আছে? এজন সেনাপতিৰ ছবি দিয়া আছে। তোমালোকে চিনি পোৱা নে বাৰু এখেতক? এখেত হ'ল কোন? লাচিত বৰফুকন। তোমালোকে লাচিত বৰফুকনৰ নাম শুনিছা নহয়? এতিয়া আমি তেখেতৰে এটা কাহিনী আমি পঢ়িম। আহাচোন আমি কাহিনীটো পঢ়োঁ। A brave general. In the days of King Chakradha Singha, the western part of his kingdom was under the Mughals. The king had to pay huge sums of money to the Mughal emperor. He decided to fight the Mughals and recover the lost part of his kingdom. The king needed a brave general to fight the Mughals. He selected Lasit as the Borphukon or the general. But before sending him to the battlefield, the king wanted to test him. The king called Lasit to his chamber. Lasit knelt down before the king. At that moment, an attendant rushed into the royal chamber and took off Lasit's turban. This was a great insult to Lasit. He became very angry with the attendant. The man ran to the king's throne and stood behind it. Lasit ran towards him in great anger, but the king stopped Lasit and told him that the attendant was only carrying out his order. He also told Lasit that he wanted to test if Lasit was brave and had self-respect. Then the king appointed Lasit as the Borphukon. He also presented Lasit with a beautiful sword. এতিয়া তোমালোকে মই পঢ়াই দিয়াৰ দৰে তোমালোকে পাঠটো পঢ়িবাচোন। আহাচোন মই এতিয়া তোমালোকক পাঠটো অসমীয়াত অনুবাদ কৰি বুজাই দিওঁ। পাঠটোৰ নাম কি দিছে? এ ব্ৰেভ জেনেৰেল, এজন সাহসী সেনাপতি। ইন দ্য ডেইজ অফ কিং চক্ৰধৰ সিংহ, দ্য ৱেষ্টাৰ্ণ পাৰ্ট অফ হিজ কিংডম ৱাজ আণ্ডাৰ দ্য মোগলছ। যেতিয়া চক্ৰধৰ সিংহ ৰজা হৈ আছিলে তেতিয়া কি হৈছিলে? তেওঁৰ ৰাজ্যখনৰ পশ্চিম অংশটো মোগলসকলৰ অধীনত আছিলে। চক্ৰধৰ সিংহ কোন আছিলে? চক্ৰধৰ সিংহ আহোমসকলৰ এজন ৰজা আছিলে। The king had to pay huge sums of money to the Mughal emperor. তেতিয়া ৰজাই মানে কাৰ কথা কৈছে? চক্ৰধৰ সিংহই যিহেতু তেওঁৰ ৰাজ্যখনৰ পশ্চিম অংশটো মোগলসকলৰ অধীনত আছিলে, সেইকাৰণে তেওঁ কি কৰিবলগীয়া হৈছিলে? মোগলৰ সম্ৰাটক তেওঁ বহুতো টকা পইচা দি থাকিবলগীয়া হৈছিলে। He decided to fight the Mughals and recover the lost part of his kingdom. তেতিয়া ৰজাই কি সিদ্ধান্ত লৈছিলে? যে মই মোগলৰ লগত যুদ্ধ কৰিম আৰু যুদ্ধ কৰি কি কৰিম? মোৰ যিটো ৰাজ্যৰ যিটো অংশ মোগলসকলে অধিকাৰ কৰি ৰাখিছে, সেই অধিকাৰ কৰা অংশটো মই
ঘূৰাই আনিম তেনেকৈ বুলি সিদ্ধান্ত ল'লে ৰজাই। দ্য কিং নিডেড এ ব্ৰেভ জেনেৰেল টু ফাইট দ্য মোগলছ। তেতিয়া ৰজাই কি বিচাৰিলে, এজন সাহসী সেনাপতি দৰকাৰ হ'ল ৰজাৰ। হি ছিলেক্টেড লাচিত এজ দ্য বৰফুকন অৰ দ্য জেনেৰেল। তেতিয়া ৰজাই কাক সেনাপতি হিচাপে নিৰ্বাচিত কৰিবলৈ মন কৰিলে, লাচিত বৰফুকনক। But before sending him to the battlefield, the king wanted to test him. কিন্তু যুদ্ধক্ষেত্ৰলৈ লাচিত বৰফুকনক পঠিওৱাৰ আগতে ৰজায়ে লাচিত বৰফুকনক পৰীক্ষা কৰি চাব বিচাৰিলে। The king called Lasit to his chamber. ৰজায়ে লাচিতক তেওঁৰ ৰাজসভালৈ মাতি পঠিয়ালে। লাচিত knelt down before the king. লাচিতে কি কৰিলে, ৰজাৰ ওচৰত গৈ আঁঠু কাঢ়িলে। At that moment, an attendant rushed into the royal chamber and took off Lasit's turban. কিন্তু তেনেকুৱাতে কি হ'ল, ৰজাৰ এজন দূত আহিলে আৰু আহি পেলাই দৌৰ মাৰি আহি কি কৰিলে, ৰাজসভাত প্ৰৱেশ কৰিলে। লাচিতৰ মূৰত যিটো পাগুৰি পিন্ধি আছিলে সেই পাগুৰিটো তেওঁ থাপ মাৰি লৈ গুচি গ'ল। This was a great insult to Lasit. সেইটো লাচিতৰ বাবে বৰ লাজৰ কথা আছিলে। He became very angry with the attendant. লাচিতৰ সেই দুজনৰ প্ৰতি বৰ খং উঠিলে। The man ran to the king's throne and stood behind it. তাৰপিছত মানুহজনে দৌৰ মাৰি গৈ ৰজাৰ ৰাজপাটৰ ওচৰত থিয় হ'লেগৈ। Lasit ran towards him in great anger. লাচিতেও কি কৰিলে, তাৰ পিছে পিছে দৌৰি গৈ খঙত তাৰ ওচৰ পালেগৈ। But the king stopped Lasit and told him that the attendant was only carrying out his order. কিন্তু ৰজায়ে লাচিতক কি কৰিলে, ৰ'বলৈ ক'লে আৰু ক'লে যে যিজন দূতে তেওঁৰ পাগুৰিটো থপিয়াই আনিছিলে সেইজনে ৰজায়ে দিয়া আদেশহে কৰিছে, তাৰমানে সেইটো কৰিবলৈ তেওঁক ৰজায়ে কৈছিলে। He also told Lasit that he wanted to test if Lasit was brave and had self-respect. তেওঁ তেতিয়া লাচিতক কি ক'লে যে মই তোমাক পৰীক্ষা কৰি চাইছিলোঁ যে তোমাৰ সাহস আছেনে নাই আৰু তোমাৰ নিজৰ ওপৰত যিখিনি আত্মসন্মান সেই আত্মসন্মান তোমাৰ আছেনে নাই মই তোমাক পৰীক্ষা কৰি চালোঁ। Then the king appointed Lasit as the বৰফুকন. তেতিয়া ৰজায়ে কি কৰিলে, লাচিতক বৰফুকন হিচাপে অৰ্থাৎ সেনাপতি হিচাপে তেওঁক নিৰ্বাচিত কৰিলে। He also presented Lasit with a beautiful sword. ৰজায়ে লাচিতক কি কৰিলে, এখন ধুনীয়া তৰোৱালো উপহাৰ দিলে। এতিয়া পাঠটো বুজি পালা তোমালোকে? এতিয়া পাঠটোত কেইটামান নতুন শব্দ পালা তোমালোকে। কি কি শব্দ পালা? এইকেইটা KNELT, knelt. Knelt মানে কি? To be in a position where the body is supported on the knees. আমি যে আঁঠু কঢ়া বুলি কওঁ সেইটো আঁঠু কঢ়াটোক ইংলিছত কয় knelt. TURBAN, turban. Turban মানে কি? A long piece of cloth worn tightly around the head. মূৰত যে কাপোৰেৰে মেৰিয়াই পেলাই পাগুৰি মাৰে সেইটোক কয় ইংলিছত টাৰবান, পাগুৰি। CHAMBER, চেম্বাৰ. চেম্বাৰ মানে কি? এ হল ডেট ইজ ইউজড ফৰ ফৰ্মেল মিটিংছ। চেম্বাৰ মানে হৈছে এটা হল হয় য'ত মানে সভা পাতিবৰ কাৰণে ব্যৱহাৰ কৰা হয়। চেম্বাৰ আমি যাক ৰাজসভা বুলি ক'ব পাৰোঁ। তাৰপিছত আছে sword. Sword মানে কি? এ weapon with a long metal blade and a handle. এটা ধাৰ থকা অংশ থাকে আৰু হাতেৰে ধৰিবৰ কাৰণে কি থাকে? হেণ্ডেল থাকে, যাক আমি তৰোৱাল বুলি কওঁ, ইংলিছত কয় sword.
গতিকে তোমালোকে পাঠটো মই পঢ়াই দিয়াৰ দৰে পঢ়াচোন, আৰু পিছত যিখিনি এক্টিভিটিছ আছে সেইখিনি আমি বেলেগ এটা ভিডিঅ'ত আলোচনা কৰিম।